মই এটো কব বিচাৰ যে এবাৰ আপোনালোকে সকলোৱে সব মানে আপোনালোকে দল চাই ভোট নিদিব, ব্যক্তি মানে প্ৰাৰ্থী চাই ভোট দিব লাগে। কিয়নো এজন ভাল প্ৰাৰ্থীয়ে এটা ভাল নেতৃত্ব লৈ ভাল ধৰণে কামখিনি কৰিব পাৰিব। মই মিন্টু বৰুৱা, এইবাৰ নাজিৰা বিধানসভাৰ পৰা নিৰ্দলীয় প্ৰাৰ্থিত্ব আগবঢ়াইছো। আপোনালোকৰ আশীৰ্বাদ বিচাৰিছো। গতিকে আপোনালোকে ভাল নেতৃত্ব ল'ব পৰা এজন ভাল নেতাক থাকিব লাগে। এই ক্ষেত্ৰত বহুতে কয় যে যুৱ প্ৰজন্মৰ পলিটিক্সত অহাটো অলপ মিছ হ'ব পাৰে, কিন্তু সেয়া নহয় যে যুৱ প্ৰজন্মও ভালকে পলিটিক্স কৰি এখন ভাল সমাজ গঠন কৰিব পাৰে। আশীর্বাদ লাগে আর আপনাকে যেটা ভোট দিব আসবে না, মাস্ক পরিধান করে সরকার ঘোষণা করেছে। ময়ো সেইবুলি আগবাঢ়ি আহিছো, চেষ্টা কৰিম এই নাজিৰাখনৰ উন্নতি কৰিবৰ বাবে। গাঁৱে ভূঞে যত যত কাৰেণ্ট নাই পোৱা, যত যত খোৱা পানীৰ ব্যৱস্থা এতিয়ালৈকে নাই পোৱা, সেই জেগাবিলাকতো যাতে খোৱা পানীৰ ব্যৱস্থা ভালকৈ পাইগৈ, আৰু যিবিলাক গাঁৱত এতিয়ালৈকে পোহৰৰ ব্যৱস্থাও ভালকে হোৱা নাই, তো সেই জেগাবিলাকতো হব লাগে। আৰু শিক্ষাৰ ক'ৰবাত ক'ৰবাত এতিয়াও খালী হৈ আছে, সেই হিচাপত ইয়াত ভাল এখন আৰু যদি এখন কলেজ হয় বা অন্য কাৰিকৰী শিক্ষা যদি প্ৰতিষ্ঠান আৰু যদি ইয়াত হয়, তো বিভিন্ন ক্ষেত্ৰত ল'ৰা ছোৱালীবিলাকে তাত শিক্ষা গ্ৰহণ কৰি নিজকে কৰ্মসংস্থাপন লাভ কৰিব পাৰিব। যদি আহি যায় তেনেহলে ইয়াত নিবনুৱা সমস্যা বহুতখিনি সমাধান হ'ব। গতিকে মই সেই হিচাপত ওলাইছো যে এই নাজিৰাখনৰ অৰ্থনৈতিকভাৱে উন্নয়ন হওক, তাৰ বাবে মই আগবাঢ়ি আহিছো ক'তো যাতে দুখীয়া নাথাকে, আৰু এই ক্ষেত্ৰত মই নিবনুৱা যুৱক যুৱতী যাতে নাথাকে ইয়াত, তাৰ বাবে পূৰা ব্যৱস্থা লওঁ।